আৰু তাক যদি কিবা বস্তু দে মা কৈছ মই একো দে নেৰো মই হুলস্থুল লগে দিম অ' হুলস্থুল লগে দিবি খাপলাই তোক এনেকৈ গাদ্দাৰী কৰিলি হ'ব নেকি হা তোৰ বিয়াখান পাতি দি কি দায়িত্ব সামৰিলি হ'ব মা কচোন তই মোৰ মনৰ কথা কৈ দিলিয়ে মই তোক এনাই বিয়া পাওঁ তই মই বহুত ভাল পাওঁ না অ' পাওঁ তোক অ' হ'ব মাথা পাগলা কৰি দিলা লাগে।